হয়, আজি মহাসপ্তমী আৰু মই উপস্থিত আছোঁ উত্তৰ গুৱাহাটীৰ ৰংমহলত এখন ঐতিহ্যমণ্ডিত দুৰ্গা পূজা মণ্ডপ। আৰু এই দুৰ্গা পূজা মণ্ডপৰ আকৰ্ষণীয় হৈ পৰিছে যি তোৰণ আৰু লগতে যি মণ্ডপ, খুব সুন্দৰ কাৰিকৰী কৌশলৰ সহায়ত খুব সুন্দৰকৈ সজোৱা হৈছে। আৰু এয়া উত্তৰ গুৱাহাটী ৰংমহলৰ পৰা নিজতিনৰ দৰ্শকক মই পোনে পোনে দেখুৱাই আছোঁ। আৰু আমি যদি ভিতৰলৈ সোমাই যাওঁ, খুব সুন্দৰকৈ সজাইছে পূজা মণ্ডপ। আৰু ইয়াত চেল্ফি পইণ্টৰো ব্যৱস্থা কৰিছে, যুৱক যুৱতীসকলে যাতে চেল্ফি উঠিব পাৰে। যুৱ প্ৰজন্মৰ বাবে এইটো এটা এতিয়া অতিকৈ জৰুৰী হৈ পৰিছে। আৰু তাৰে অংশ হিচাপে এনেদৰে আই লাভ ৰংমহল বুলি ধুনীয়াকৈ সজাইছে চেল্ফি পইণ্ট। আৰু আমি যদি ভিতৰলৈ যাওঁ, খুব সুন্দৰকৈ সজোৱা আছে। আৰু আজি সপ্তমী পূজা উপলক্ষে এনেদৰে ভক্ত দৰ্শনাৰ্থী ঠাহ খাই পৰিছে। আৰু প্ৰত্যেকেই দেৱীক ধূপ দীপ নৈবেদ্যৰে প্ৰাৰ্থনা কৰিছে যে তাই আগন্তুক দিনবোৰ ভাল হয়, মংগল হয়, তাৰে কামনাৰে আজি এনেদৰে ভক্তপ্ৰাণ ৰাইজ সকলো উপস্থিত হৈছে। আৰু পোনে পোনে মই নিজে তিনি দৰ্শকক দেখুৱাই আছোঁ এয়া উত্তৰ গুৱাহাটীৰ ৰংমহলৰ দৃশ্য। পূজা অৰ্চনা ইতিমধ্যে আৰম্ভ হৈছে উত্তৰ গুৱাহাটীৰ ৰংমহলত। আৰু ৰংমহলৰ এয়া মূল পূজা মণ্ডপ, খুব সুন্দৰ প্ৰতিমা। আৰু সকলোৱে আহি ইয়াত আঁঠু লৈছে। আৰু এক সুন্দৰ দৃশ্য উত্তৰ গুৱাহাটীৰ ৰংমহলৰ। আজিৰ সপ্তমী দিনটোতো এনেধৰণে পূজা অৰ্চনা চলি আছে আৰু বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ আহিছে আৰু দেৱী দৰ্শন কৰিছে আৰু দেৱী আশীষ লৈছে। আমি ইয়াৰে যি পূজাৰ সম্পৰ্কত আমি জানিবৰ বাবে কিছু আগুৱাই যাম। আজি যিহেতু সপ্তমী পূজা, কেনেকুৱা ধৰণৰ প্ৰস্তুতি আপোনালোকৰ? হয়, এই প্ৰস্তুতি আপোনালোকে দেখা পাইছে, আমাৰ পূজাখন আধ্যাত্মিক ভাৱেৰে মানে কৰা হয় আৰু যথেষ্ট সংখ্যক ৰাইজৰ উপস্থিতি আমি দেখা পাইছোঁ। আগতকৈও বেছি ৰাইজৰ উপস্থিতি আমি দেখা পাইছোঁ। এতিয়া ভোটগ্ৰহণ আমাৰ হৈ আছে, প্ৰায় 300-400 মানুহ অলৰেডি খাইছে আৰু দুটাকৈ আমি নাম পাৰ্টিও মাতিছিলোঁ। আমি সাংস্কৃতিক সন্ধ্যাৰ লগতে নাম পাৰ্টি, আমাৰ যিটো আধ্যাত্মিকতা, সেইটো আমি বজাই ৰাখিবলৈ চেষ্টা কৰিছোঁ। আৰু বাহিৰৰ ফালৰ পৰাও আমি যিখিনি কৰিলে আমাৰ পূজাখনৰ গৰিমা বজাই ৰাখিব পাৰি, সেইখিনি আমি চেষ্টা ৰাখিছোঁ। আপোনালোকে দেখা পাইছোঁ আৰু চাফ চিকুণৰ নামতো আমি অলৰেডি কিবা কিবি ব্যৱস্থা লৈ আছোঁ। আৰু আজি পূজা ভাগ হৈ গ'ল, আমি সকলো ৰাইজৰ ভগৱানৰ ওচৰত মংগল কামনা কৰিছোঁ। দেৱী মাইক শক্তি দিয়ক, যাতে অন্যায় নাশ হয়, সমাজৰ পৰা দূৰ হয়, আমি তাক কামনা কৰিলোঁ। আৰু সকলো ৰাইজৰ আমি মংগল কামনা কৰিলোঁ। আজি পূজাখন কিমান পুৰণি? এইটো 80তম পূজা এইবাৰ আমাৰ। এইবাৰ 80তম পূজা, আমাৰ যিমান দূৰ মানে মনত আছে আমি এইখন 80তম পূজা এইবাৰ। আৰু ইয়াততো আগতে বহুত আপোনালোকে গমেই পায় ৰংমহলৰ আমাৰ যিসকল পুৰণি ব্যক্তি আছিল তেখেতসকলে বহুত কষ্টৰে এইখিনি কৰিছে। এতিয়া আমি আমাৰ চৰকাৰৰ ফালৰ পৰা অনুদানত এইখিনি ব্যৱস্থা কৰিছোঁ, প্ৰভাগৰ চবৰ হৈছে আজিকালি। আচলতে ক'ব লাগিব যে উত্তৰ গুৱাহাটীৰ যি নগোসাঁই পৰিয়ালৰ পূজা, সেই পূজাৰ পিছতে দুটা শতিকা গৰকা পূজা, সেই পূজাৰ পিছতে দ্বিতীয়খন পূজা বুলি কোৱা হয় উত্তৰ গুৱাহাটীৰ ৰংমহলৰ দুৰ্গা পূজা। আৰু এই দুৰ্গা পূজাৰ যি পৰম্পৰা এতিয়াও অব্যাহত আছে, পৰম্পৰা ধৰি ৰাখিছে উত্তৰ গুৱাহাটীৰ ৰংমহলৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে। আৰু আজি মহাসপ্তমীৰ দিনটোতো এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা ভক্তগণ আহি দেৱীৰ আশীষ লৈছে।